কঠীয়াতলীত জুবিন গাৰ্গৰ ন্যায় প্ৰদানৰ দাবীত ন্যায় যাত্ৰা প্ৰতিবাদী সমাৱেশ ৰাণৰ শিল্পী জুবিন গাৰ্গৰ ন্যায় প্ৰদানৰ দাবীত যোৱাকালি তেইছ তাৰিখে সন্ধিয়াৰ দেৱতীমোখন বৰঠাকুৰ ফাউণ্ডেশ্যনৰ উদ্যোগত কঠীয়াতলী দৈনিক বজাৰত এক ন্যায় যাত্ৰা আৰু প্ৰতিবাদী সমাৱেশ অনুষ্ঠিত হয় উক্ত অনুষ্ঠানত জুবিন গাৰ্গৰ প্ৰতিষ্ঠাপিত মাল্যাৰ্পণ আৰু বন্তি প্ৰজ্বলনীৰে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে এই উপলক্ষে অনুষ্ঠিত হোৱা পথ পথৰ অনুষ্ঠানত বিশিষ্ট ব্যক্তি হিচাপে উপস্থিত থাকি জুবিন গাৰ্গৰ বাদ্যযন্ত্ৰী ৰাজা বৰুৱাই জুবিন গাৰ্গৰ সৈতে থকা সান্নিধ্যৰ বিষয়ে উল্লেখ কৰাৰ লগতে জুবিন গাৰ্গৰ মৃত্যুৰ ন্যায় প্ৰদানৰ দাবী জনায় প্ৰতিবাদী সমাৱেশত ৰেৱতী মোহন ফাউণ্ডেশ্যনৰ অন্যতম উদ্যোক্তা বিভূতিভূষণ বৰঠাকুৰে জুবিন গাৰ্গৰ ন্যায় প্ৰদানৰ প্ৰক্ৰিয়াত আৱেগৰ লগতে বিবেকৰ দ্বাৰাও যাতে পৰিচালিত হওক তাৰ বাবে ৰাইজক আহ্বান জনায় উক্ত অনুষ্ঠানত কস্তুৰীকানন কাশ্যপ অনুৰিচা শৰ্মা আৰু পাখি কৌৰে আদি কৰি বহুকেইজন শিল্পীয়ে জুবিন গাৰ্গৰ কাজু গীতসমূহ পৰিৱেশন কৰে ৰাংলুৰ পৰা গুলজাৰ আহমেদৰ ৰিপৰ্ট এন এইট অসম এইবিলাক আমি মাছ মাতি ৰাস নাই মই ৰাখিব নকৰোঁ কাৰণ কেতিয়া সেইটো সময় নহয় যে পুৱা অনুৰাগী অনুৰাগী বিচাৰি আৰু জুবিন গাৰ্গৰ অনুৰাগী বিচাৰি দিব নালাগে গোটেই আকাশখন ধুৱাই প্ৰস্তুত হৈ গৈছে হাজাৰ হাজাৰ লাখ লাখ থাকে কাটি ধোঁৱা ধৰাই ধৰা গোটেই আকাশ বৰষুণ নোহোৱা হৈ গৈছে আকাশ হৈ চানি চলাইছে গতিকে জুবিন গাৰ্গৰ আত্মাই আত্মাৰ কাৰণে কোনো পুৱা ওলগি অনুৰাধিক বিচাৰ কৰিব নালাগে ল'ৰাজী দেখি গ'ল নহয় যিবিলাকত গতিকে এইবিলাক ৰহল কথা এইবিলাক কথন্ত গ'লো যে মোৰ একো নাই এইবিলাক যি কৰে গতিকে আমিয়ে আজি ওলাই আহিছোঁ গতিকে ফাউণ্ডেশ্যনৰ এটা সুন্দৰ পদক্ষেপ আহি আমাৰ ভাল লাগিছে কালি ডিব্ৰুগড় জিলাৰ মাজত গোলাপুৰৰ বিভিন্ন জিলাত ৰাইজসকলে আহিছে সকলো ৰাইজে ন্যায় বিচাৰি গৈছে গতিকে ন্যায় পাবই ইমান প্ৰত্যেকজন মানুহৰ যিটো আশা কানুন প্ৰত্যেকগৰাকী মানুহে কাটি উঠিছে প্ৰত্যেকগৰাকী বাইদেউ কালি এগৰাকী আইতা যাৱক যিবোৰ দুখত কাটিছে জুবিন গাৰ্গক কি হ'ল জুবিন গাৰ্গৰ লগত টিপি কাটিব লাগে মানে তেওঁ ন্যায় বিচাৰিছে আইতাজনীয়েও ন্যায় বিচাৰিছে আজি তিনি বছৰীয়া ল'ৰাই তেওঁ জুবিন দাই কৈ বায়ে বুলি গতিকে সেইখিনি আৰু বেলেগে বুজাব নালাগে সেইটো কোৱা কথা আৰু সেইবিলাক কথা নহয় আপোনালোকৰ বৰ বেছি হেৰি কৰিব নালাগে মই ভাবোঁ আৰু মানুহটো নিজেই ৰাজনৈতিক নাছিলে তেওঁ ৰাজনৈতিক কৰাই লাভ নাই সেইটো লাভেই নাই এইবিলাক জুবিনদাৰ্গ লৈ ৰাজনীতি কৰা পৰিলক্ষিত নহয় আৰু শৰীৰটো আচলতে পৰিলক্ষিত হ'লে মনে মনে থকাই ভাল যি কৰি থাকিবলৈ জুবিন গাৰ্গটো কেনেকুৱাই আছে জুবিন গাৰ্গ নদীৰ নিচিনা আছে পানীৰ নিচিনা আছিলে আপোনাৰ যি কিনাৰী বৈ যোৱা নদীত নদীখনে কেতিয়াও আপোনাৰ পৰা বাহ বাহ বিচৰা নাই যে মই ধৰি লওক খেতি কৰিবলৈ পানী দিছোঁ চাবলৈ পানী দিছোঁ মই বাহ বাহ কওঁ কেতিয়াওতো নদীখনে মীৰৱে বৈ গৈছে জুবিন গাৰ্গ চব মীৰৱে খুলি গৈছে হয় তেওঁক স্পষ্ট পাতি আছিলে তেতিয়া কেতিয়াবা কিন্তু সেই বুলি আৰু ইমানখিনি সুযোগ নাই তেতিয়া অলপ এৰি দিয়া ভাল আমাক প্ৰথম জুবিন গাৰ্গত ফুৰি গৈছিলে তেনেকুৱা পইচা নিয়াই লাগে জুবিন গাৰ্গৰ আপোনাৰ শান্তিত থাকক যুগ যুগ ধৰি জীয়াই থাকিলোঁ জুবিন গায়ক মানুহৰ মানুহ সকলোৱে দেখিছে জুবিন গাৰ্গৰ নাম গোটেই পৃথিৱীতে উজ্বলি উঠিছে এতিয়া জুবিন গাৰ্গে অসম নামৰ দেশখন উজলাই থৈ পৃথিৱী বিখ্যাত কৰি থৈ নহয় জানো জুবিন গাৰ্গক লৈ বেলেগে খেল খেলি থকা মানে এতিয়া চব ঠিক হৈ যাব গাইড ন্যায় পাব জুবিন গাৰ্গৰ লগত কেতিয়াবা ষড়যন্ত্ৰ কৰি অন্যায় কৰি তেওঁৰ লগত কিবা কৰা হৈছে আৰু শাস্তি গুঠিয়াই পাব একো নাথাকিলেও সোধেও দিব নোৱাৰিলে ভগৱানে ইয়াতে আমাক দেখুৱাইছে যে খুব কম দিলে ভিতৰত